যে আত্মসহায়ক গোটৰ মেম্বাৰ হলে এইবাৰ 10,000 টকা পাম 17 তাৰিখে আমি গছপুলি ৰুব লাগিব সকল মহিলাই গছপুলি ৰুব দুডাল কৰি 17 তাৰিখে তেওঁলোকৰ নাম 10,000 টকাৰ স্কিমত প্ৰথম ইনক্লুড হ'ব সো ইতিমধ্যে আপোনালোকে নিশ্চয় গম পালে যে আপোনালোকে যদি 17 ছেপ্টেম্বৰ তাৰিখে গছ ৰোপণ কৰে তেতিয়ালে আপোনালোকে লাভ কৰিব 10,000 কোটি টকা আৰু এই 10,000 টকা লাভ কৰিবলৈ কিছুমান ক্ৰাইটেৰিয়া বান্ধি দিছে চৰকাৰে সো এইখিনি আপোনালোকে ফুলফিল কৰিব লাগিব প্ৰথমতে আপোনালোকে গছ ৰোপণ কৰাৰ আগত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেচন কৰিবলৈ আপোনালোকক মই সবিশেষ ভিডিঅ' অলৰেডি বনাই ৰাখিছোঁ আপোনালোকে চেক কৰিব পাৰিব নাইবা ওপৰৰ আই বটমতো সেই ভিডিঅ'টো লিংক দি ৰাখিছোঁ আপোনালোকে তাৰ পৰা গৈ পেলাই চেক আউট কৰি ল'ব পাৰিব নাইবা ডিছক্ৰিপশ্যন বক্সতো সেই ভিডিঅ'টো লিংক দি ৰাখিছোঁ আপোনালোকে তাৰ পৰা গৈ পেলাই ভিডিঅ'টো চেক আউট কৰি পেলাই আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি ল'বলৈ পাৰিব ইয়াৰ পিছত আপোনালোকক এখন ফৰ্ম প্ৰদান কৰিব চৰকাৰৰ ফালৰ পৰা আৰু সেই ফৰ্মখন আপোনালোকে ফিল কৰিব ফিল কৰোঁতে আপোনালোকে চাব লাগিব যে আপোনালোকে কি কাম কৰিব চ' তাত বহুতো কামৰ বিৱৰণ দি ৰাখিব আপোনালোকে সেই কামখিনি আপোনালোকে উল্লেখ কৰিব লাগিব আৰু সেই 10,000 টকা লৈ পেলাই আপোনালোকে যিটো কাম উল্লেখ কৰিছে সেই কামটো কৰিব লাগিব আৰু কামটো যেতিয়া ভাল হ'ব কৰিব পাৰিব আপোনালোকে কৰিব পৰাৰ পিছত আপোনালোকক চৰকাৰে দুবছৰৰ পিছত পুনৰ 25,000 টকা প্ৰদান কৰিব আৰু এই 25,000 টকাৰ ভিতৰত আপোনালোকে মাত্ৰ চৰকাৰক ঘূৰাই দিব লাগিব 12,000 টকা সো এই বিষয়ে হিমন্ত স্যারে সবিশেষ জানাইছে তেখেতে এটা সৰু ভিডিঅ' ক্লিপ আজি আপোনালোকৰ মাজলৈ আগবঢ়ালো সো চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু ভিডিঅ'টো সবিশেষ চাব আপোনালোকে এই তথ্য ভালদৰে জানিবলৈ পাৰিব এতিয়া মোক কওক যে ইয়াতে আত্মসহায়ক গোটৰ মহিলা সকলো আছে আছেনে হাত ডাঙক সকলো ঠিক আছে আপোনালোকে সেই সকলে হাত ডাঙিব যি সকলে গম পাইছে যে আত্মসহায়ক গোটৰ মেম্বাৰ হলে এইবাৰ 10,000 টকা পাম তেনেকুৱা কিমান মহিলা আছে যোনে গম পাইছে হয় সবে কেনেকে গম পাব সচাই সবে গম পাই গল মই কবলগীয়া একোৱে নাই গমে পাই গল আগতে গম পাইছে নে পোৱা নাই ভাল কৰি আচ্ছা এতিয়া মই আপোনালোকক নিয়মটো কম এতিয়া আপোনালোকে জানে যে 17 তাৰিখে আমি গছপুলি ৰুব লাগিব কেইডালকৈ ৰুব লাগিব এই বাইদেউ স্মাৰ্ট আছে গম পাইছে আৰু বাকী মহিলা গ্ৰুপৰ সদস্যসকলে কওক কিমানকৈ ৰুব লাগিব কেইডালকৈ প্ৰথম যিসকল মহিলাই গছপুলি ৰুব দুডাল কৰি 17 তাৰিখে তেওঁলোকৰ নাম 10,000 টকাৰ স্কিমত প্ৰথম ইনক্লুড হ'ব যোনে গছপুলি নুৰুব তেওঁলোকে কিন্তু নাপাব কিন্তু ঠিক আছে আজি সিদিনাখন পাহৰি গলো বুলি নকব কিন্তু হবনে নাই দুডালে গছপুলি নিজৰ ঘৰতে ৰুব অগৰ গছ ৰুব চন্দন ৰুব পিছত নিজৰে লাভ হব হয়নে আচ্ছা ইয়াৰ পিছত কি কৰিব বেংকৰ একাউণ্টটো এবাৰ চেক কৰিব লাগিব যে মোৰ বেংকৰ একাউণ্টটো ঠিক আছে নে নাই তাৰ পিছত আপোনালোকে এখন ফৰ্ম পাব কোন মাহত ফৰ্ম পাব অক্টোবৰ মাহত ফৰ্মত আপোনালোকে লিখিব লাগিব যে এই টকা পাই মই কি কৰিম বোলে মই হাজবেণ্ডক দি দিম তেতিয়ালৈ এইটো ৰসগোল্লা হৈ গ'ল আৰু আপুনিও খাব ময়ো খাম ঠিক আছে তেওঁলোকে নহ'ব যিসকলে ক'ব যে মই কিবা এটা কাম কৰিম কামৰ লিষ্ট এখন থাকিব 150-200 কামৰ লিষ্ট থাকিব শালত থাকিব গাহৰি থাকিব গৰু থাকিব মাছ থাকিব সৰু দোকান থাকিব যি থাকিব গোটেইখিনিৰ ভিতৰত আপোনালোকে এটা ছিলেক্ট কৰি ল'ব এটা ছিলেক্ট কৰি লোৱাৰ পিছত যেতিয়া ফৰ্ম টৰ্ম হৈ যাব বেংক একাউণ্ট আমি কাৰেকশ্যন পাই যাম তেতিয়া আমি আপোনালোকৰ বেংক একাউণ্টত গুৱাহাটীৰ পৰা ডাইৰেক্ট শব্দটো কিয় কৈছোঁ ইনডাইৰেক্ট হ'লে কোনোবাই কোনোবাই অলপ কাটি ৰাখে হয়নে সেইকাৰণে ডাইৰেক্টলি গুৱাহাটীৰ পৰা মই তাতে বেল এটা টিপি দিম আপোনালোকৰ বেংক একাউণ্টত 10,000 টকাকৈ সোমাই যাব ঠিক আছে মাজত আৰু একো নাথাকে এতিয়া এই 10,000 টকা সোমোৱাৰ পিছত এক বছৰ ডেৰ বছৰ পিছত আমি আপোনালোকৰ খবৰ ল'ম যে 10,000 টকাটো সোমাওঁতে যি কাম কৰিম বুলি কৈছিল আপোনালোকে কৰিলে নে নাই যিসকলে এই কামটো কৰিব তেওঁলোকে এইবাৰ কিমান পাব 25,000 টকা পাব 10-ৰ পৰা গৈ 25,000 পাব
25,000 আধা ব্যাংকে দিব আধা সরকারে দিব সরকারে ঘুরাই দিয়াত আপোনালোকে ঘুরাই দিব নালাগে ব্যাংকে ঘুরাই দিয়াত ঘুরাই দিব কিন্তু 20% সুদ নহয় ম্যাক্সিমাম 6% সুদত 12,000 টাকা ঘুরাই দিব আর 12,000 টাকা আপোনালোকে নিজে ডাইরেক্টলি পাব প্রথম 10,000 ডাইরেক্টলি পাব ঘুরাই দিব নালাগে পিছৰ 25,000ৰ 12,000 ঘুরাই দিব লাগিব 12,000 ঘুরাই দিব নালাগে আমার মহিলা গ্রুপত সদস্য কিমান আছে 40 লাখ 40 লাখ মহিলাক যেতিয়া মই 10,000 কৰি টকা দিব যাম 4,000 কোটি টকা লাগিব কিন্তু 4,000 কোটি টকাটো ডাঙৰ কথা নহয় 40 লাখ মহিলা উপার্জন কৰিব